কবিতা এক জোনাকী নিশা, কথা আৰু আবৃত্তি জাহ্নৱী। এই জোনাকী নিশা ভাৱনাৰ নাওখনি মেলি নিলো জানা। জোনটিয়ে মিচিকিয়াই ক'লে মোকো লগতে লৈ যোৱা। মই ক'লো তুমি মোৰ লগত গ'লে আকাশ আৰু তৰাবোৰে অভিমান নকৰিব জানো। মই অকলেই মেলি দিওঁ মোৰ ভাৱনাৰ নাওখনি, য'ত মোৰ সপোনবোৰে বৈঠা মাৰিব। ঢৌ তোলা ভাৱনাবোৰে নাওখন আগুৱাই নিব। জোন, তোমাৰ বাবে মই আকাশৰ বুকুত লিখি যাম তৰাৰ কবিতা। নহ'লে ডাৱৰবোৰেও তোমাক ঢাকি ৰাখিব নহয় অভিমানত। তোমাৰ সাঁচতীয়া পোহৰবোৰক আকাশক সাৱটিব দিয়া। নহ'লে ডাৱৰে বিষাদৰ কলিমাত ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পেলাব। তোমাৰ সোণোৱালী উজ্জ্বল পোহৰে আঁতৰাব ডাৱৰ, আকাশ আৰু তৰাৰ দুখৰ ক্লেশ। জোন, এই যে তোমাক দেখিলেই বুকুত এহেজাৰ সপোন জাগে। তোমাক কাষত পোৱাৰ সপোন বুকুত গোপনে বাঢ়ে। সপোন সপোন লগা ভাৱনাবোৰে প্ৰতি নিশাই খেদে। বুকুত জীয়া মৰমবোৰ গোপনেই বাঢ়ে। সেই কথা তুমি নকলেও বুজাই চাগে এই জোনাকী নিশা।